জোনাকীৰ কলাত তৰাগনি ভাল পোৱা ল'ৰাজন আজি অন্ধকাৰ মেৰ পাকত আবদ্ধ। জোনাকীৰ বুকুত আঁকিছিল সি হাজাৰ স্বৰ্ণ পাখি সপোনৰ, সাজিছিল হাজাৰ আশা মৰমৰ। স্বৰ্ণ পাখিয়ে আজি স্বৰ্ণ পক্ষী পালে, বেচেৰাৰ সপোনবোৰ মাটিতে সৰি পৰে। মৰমৰ আশাবোৰেও আজি পাখি ছিগি তাক আজি নিজস্ব দিঠক দেখুৱালে। সেই যেন জোনাকৰ চোতালখনো তাৰ বাবে আজি এক সপোনৰ টপলা হৈ খুন্দিয়াই পৰে। তৰাবোৰেও যেন আগৰ উজ্জ্বলতাত বিভৰতে ওৰণি টানিলে। আগৰ চোতালখন যেন সেমেকা হ'ল, কিজানিবা ল'ৰাজনৰ চকুত বিষাদৰ চামনি বিৰিলে। জোনাকীৰ বুকুত সপোনৰ ছবি অঁকা ল'ৰাজনৰ বাবে জোনাকীয়ে আজি সপোন হৈ পৰিলে। মুক্ত আকাশৰ তলত বহি সি আজিও গুণগুণায়।